নমস্কাৰ শুভ সন্ধিয়াৰ স্বাগতম জনাই এটা কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটো বিহুৰ সময়ত ৰচনা কৰা আছিলে। কবিতাটোৰ শিৰোনাম হৈছে কপৌ ফুল। কপৌ ফুল কোন প্ৰেমিকাৰ খোপা সজাবি ফুলিলি কপৌ মনোমোহাকৈ। কোন প্ৰেমিকাৰ খোপা সজাবি ফুলিলি কপৌ মনোমোহাকৈ। বসন্তৰ প্ৰেমত মচগুল হৈ আনিছনে বাৰু বিহুৰ বাতৰি ৰঙেৰে ৰাঙলী কৰি। বাপতি সাহোন বিহু অসমৰ আহিছে প্ৰাণত প্ৰাণ সঞ্চাৰী। পুৱাই পুৱাই কুলিটিয়ে মাতে ন কুঁহি পাতৰ আঁৰত। পুৱাই পুৱাই কুলিটিয়ে মাতে ন কুঁহি পাতৰ আঁৰত। ন ন পক্ষীৰ কলকাকলিয়ে মুখৰিত পৰিৱেশ। ৰঙা বগা গোলাপৰ মাজত নীলা অপৰাজিতা। হালধীয়া কৰবিয়ে কিনো পাতে কথা তামোল গছত কপৌ ফুলে। হাঁহে সকলোকে চাই বিহুৰ দিনত মোৰ সমান কাৰোৰে আদৰ নাই। ভমকা ফুলীয়া মেখেলা চাদৰে নাচনীক শুৱনি কৰে। গামখাৰু গলপতাই সোণত সুৱগা চৰে। সংস্কৃতিৰ বৰঘৰ সমৃদ্ধ কৰোঁ আহা। সংস্কৃতিৰ বৰঘৰ সমৃদ্ধ কৰোঁ আহা। আমি অসমীয়া বিহুতে বলিয়া হুঁচৰি জুৰিমগৈ বলা। আমি অসমীয়া বিহুতে বলিয়া হুঁচৰি জুৰিমগৈ বলা। ধন্যবাদ। কবিতাটো পঢ়ি